আপুনি বাৰু ভাবিছেনে কেতিয়াবা বিজেপি আৰু কংগ্ৰেছৰ চৰকাৰ হ'ব পাৰে? বিজেপিৰ নেতৃত্বাধীন বিজেপিৰ সহযোগী বিজেপিৰ সহযোগত গঠন কৰা চৰকাৰক কংগ্ৰেছৰ সমৰ্থন কৰিব পাৰে বুলি আপুনি বাৰু কেতিয়াবা ভাবিছেনে? যদি নাই ভবা তেনেহলে ভাব, কিয়নো উত্তৰ পূৰ্বাঞ্চলত সংঘটিত হৈছে তেনে এক ঘটনা। ভাৰতীয় ৰাজনীতিৰ দুই বিপৰীত মেৰুৰ দল কংগ্ৰেছ আৰু বিজেপিৰ মাজত এইবাৰ একেলগে চৰকাৰ গঠন কৰাৰ দিশে আগবাঢ়িছে। মেঘালয়ত সংঘটিত হৈছে এই ঘটনা আৰু মেঘালয়ত বিজেপি মিত্ৰজোঁটৰ এন পি পিৰ যি নেতৃত্বত চৰকাৰ চলি আছে সেই চৰকাৰত অংশগ্ৰহণ কৰাৰ কথা ঘোষণা কৰিছে কংগ্ৰেছৰ বিধায়কসকলে। কংগ্ৰেছৰ বিধায়কসকলে এক ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰি মুকলিকৈ এই কথা উল্লেখ কৰিছে যে এন পি পি চৰকাৰলৈকে তেওঁলোকৰ সমৰ্থন আছে। এন পি পি চৰকাৰলৈকে তেওঁলোকে মুকলি সমৰ্থন বুলি কোৱা নাই যদিও এন পি পি চৰকাৰৰ যিসমূহ সিদ্ধান্ত ৰাইজৰ পক্ষত থকা সিদ্ধান্তসমূহৰ ক্ষেত্ৰত তেওঁলোকৰ সমৰ্থন আছে, এন পি পি চৰকাৰক তেওঁলোকে সমৰ্থন কৰিব বুলি মন্তব্য কৰিছে কংগ্ৰেছী বিধায়িনী দলৰ সদস্যসকলে। ইতিমধ্যে মেঘালয়ত কংগ্ৰেছৰ যি বিপৰ্যয়, কংগ্ৰেছৰ ইতিমধ্যে 17গৰাকীকৈ বিধায়ক থকাৰ পাছত মুখ্য বিৰোধী দলৰ ভূমিকাত আছিল মেঘালয়ত কংগ্ৰেছ আৰু 25 নৱেম্বৰ তাৰিখে 12গৰাকী বিধায়কসহ প্ৰাক্তন মুখ্যমন্ত্ৰী কংগ্ৰেছৰ মুকুল চাংমাই তৃণমূলত যোগদান কৰিছিলে আৰু তাৰ পাছতেই 5গৰাকী বিধায়ক আছিলে কংগ্ৰেছৰ আৰু সেই 5গৰাকী বিধায়কে এতিয়া বিজেপিৰ সহযোগত যি চৰকাৰ চলি আছে এন পি পিৰ সেই চৰকাৰত অংশগ্ৰহণ কৰাৰ ইংগিত দিছে, অংশগ্ৰহণ কৰাৰ কথা মুকলিকৈ কৈছে কংগ্ৰেছৰ বিধায়কসকলে। কংগ্ৰেছৰ বিধায়কসকলে এই কথা উল্লেখ কৰিছে ভাৰতীয় ৰাজনীতিৰ এক যেন আজব ঘটনা, দুই মেৰুত থকা কংগ্ৰেছ আৰু বিজেপিৰ মাজত এইবাৰ একেলগে চৰকাৰ গঠন কৰাৰ দিশে, একেলগে চৰকাৰত অংশগ্ৰহণ কৰাৰ দিশে আগবাঢ়িছে মেঘালয়ত। মেঘালয়ৰ কংগ্ৰেছ বিধায়িকা এগৰাকীৰ মন্তব্য এই মুহূৰ্তত আগবঢ়াইছো। But we are saying that this is a support which is going to be based on issues which are of general public interest and benefit. We will see how this offer that we are giving the MDA government works out. We will see how it pans out. We will see whether various committees will now be shortly formed, including the Congress. But our identity in that opposition is already very blur and confused as of today. We still do not understand whether there will be a need for us again to relook at so many positions even in the opposition as quoting Lindor Montebo Congressi bidhayaka goraki koise je teoluke NPP sarkarok Conrad Sangmar netritwot choli thoka BJP-r sahajogi sarkarkhonok samarthan koribo raizor poikkhot thaki ei montobbo korise Congressi bidhayini dolor ei sokol bidhayoke 5goraki koi bidhayok ase sei 5goraki koi bidhayoke etia NPP-r sarkarok BJP-r sarkarok samarthan koriboloi agbari ahise aru ei ghotonak samalochona korise hoddo Congress tyagi neta totha তৃণমূলৰ বৰ্তমানৰ নেতা মুকুল চাংমাই। মুকুল চাংমাই মন্তব্য কৰিছে যে এই ঘটনাই কংগ্ৰেছ কেনেদৰে বিধ্বস্ত হৈছে সেয়া প্ৰমাণ পোৱা যায়। এই ঘটনাই প্ৰমাণ কৰিছে কংগ্ৰেছৰ বিধ্বস্তৰ স্বৰূপ আৰু এই ঘটনাৰ জৰিয়তে কংগ্ৰেছে এন পি পি বিজেপি চৰকাৰক সমৰ্থন কৰাৰ জৰিয়তে কংগ্ৰেছে সম্পূৰ্ণৰূপে বিশ্বাসঘাতক কৰিছে বুলি মন্তব্য কৰিছে মুকুল চাংমাই। তেওঁ মন্তব্য এই মুহূৰ্তত আগবঢ়াইছে। It's a reflection of the fact that the Congress in the state of Meghalaya is in a complete disarray. They are victim of full of confusion, associating themselves with a BJP-led, NPP-led MDA government. So in other words, Congress has decided to be part of a government where BJP and NPP is actively associated. It is a complete betrayal and it is just completely contrary to what Indian National Congress has always stood for.